এজন বিশেষ অসমীয়া যুৱকৰ সৈতে মই বৰ্তমান উপস্থিত আছোঁ আৰু আপোনালোককো চিনাকি দিব বিচাৰিছোঁ। তেওঁ হৈছে পাৰ্থ, পাৰ্থ জে দাস। বৰ্তমান চিকাগোত আছে, অতি সোনকালে তেওঁ হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিত জইন কৰিব। গতিকে ভাবিলোঁ আপোনালোকক চিনাকি কৰি দিওঁ আৰু তেওঁ কিদৰে কি প্ৰস্তুত পাইছে সেই বিষয়ে জানো। পাৰ্থ, ফাৰ্ষ্ট অফ অল কংগ্ৰেচুলেশ্যন। থেংক ইউ। আৰু কি ক'বা, তোমাৰ জাৰ্ণিটোৰ বিষয়ে কোৱা আৰু তুমি আচলতে ডেজিগনেশ্যনটো কি কি পষ্টত জইন কৰিবা অকণমান জানিব বিচাৰিব অসমৰ ৰাইজে, কিয়নো হাৰ্ভাৰ্ডত পোৱাটো এটা সপোন হয়, সকলো এটা সপোন থাকে অক্সফৰ্ড বা হাৰ্ভাৰ্ড। চ' অলপ যদি কৈ দিয়া। মই কেমেষ্ট্ৰি ডিপাৰ্টমেণ্টত হাৰ্ভাৰ্ডত পষ্ট ডক্টৰ ৰিচাৰ্চ এছ'চিয়েট হিচাপে জইন কৰিম। 5 বছৰ ইণ্টাৰভিউ পিছত 2018ত প্ৰথমটো ইণ্টাৰভিউ লৈছিলে, তেতিয়াৰ পৰা ইণ্টাৰভিউ লৈ মাজতে কেঞ্চেল হ'ল, তাৰপিছত ৰি ইভালুৱেট কৰিলে, মই ভিজিটো কৰিছোঁ এবাৰ। চ' ইয়া ফাইনেলি আফটাৰ 5 ইয়াৰ্ছ দে ছেড ইয়েছ। আচলতে সকলোৰে কাৰণে আচলতে ডাঙৰ খবৰ, সকলো অসমবাসীয়ে তোমাক লৈ গৌৰৱ কৰিব পাৰিব। আৰু আচলতে নৱপ্ৰজন্মৰ বহুতে নিউ জেনেৰেশ্যন আহিব বিচাৰে, মোক বহুতে কণ্টেক্ট কৰে। চ' তেওঁলোকৰ কাৰণে তুমি কিবা মেছেজ দিব বিচাৰিবা নেকি, কিদৰে এপ্লাই কৰিব পাৰি বা কিদৰে হাৰ্ভাৰ্ড পঢ়িবৰ কাৰণে হ'লেও যদি তেওঁলোকে যদি প্ৰচেছটো অকণ কৈ দিয়া। হয়, যেনে হাৰ্ভাৰ্ডত পি এইচ ডি কৰিবৰ কাৰণে আহিব পাৰে, হাৰ্ভাৰ্ডত পষ্ট ডক্টৰেট কৰিবৰ কাৰণে আহিব পাৰে। কথাটো সেনেকুৱাই আৰু, আমাৰ যিখিনি বি এছ চি এম এছ চি পঢ়া বেচিক ছায়েন্সৰ ল'ৰা ছোৱালীখিনি হওক বা ইঞ্জিনিয়াৰিঙৰ যিখিনি আণ্ডাৰ গ্ৰেডৰ ল'ৰা ছোৱালীখিনি হওক, তেওঁলোকে অকল গ্ৰেডৰ ওপৰত গুৰুত্ব নিদি ইণ্টাৰ্ণশ্বিপ লগতে ভাল ৰেকমেণ্ডেশ্যন লেটাৰ ফ্ৰম কোম্পানীজ হওক বা প্ৰফেচাৰৰ পৰা হওক, তো সেইবিলাকে বিৰাট সুবিধা কৰে হাৰ্ভাৰ্ডৰ জায়গাত। আৰু তোমাৰ ফিউচাৰ প্লেন কি, যিহেতু এটা ভাল পষ্ট পাইছা তাতকৈ হাৰ্ভাৰ্ডত, আমাৰ সকলোৰে সপোন থাকে যিহেতু কৈছোঁৱেই, গতিকে তোমাৰ ফিউচাৰ প্লেন কি, কি কৰিব বিচাৰিছা? তো মই বিচাৰিম মই একাডেমিক লাইনতে যাবলৈ ফিউচাৰত। আৰু তুমি চিকাগো যিখন ইউনিভাৰ্চিটিত কৰি আছিলা, কেমেষ্ট্ৰিত কৰি আছিলা? হয় হয়, মই চিকাগোত নৰ্থৱেষ্টাৰ্ণ ইউনিভাৰ্চিটিত কৰি আছিলোঁ। তেওঁ মোৰ যিজন বছ, তেওঁ 2016ৰ নোবেল প্ৰাইজ পোৱা ফ্ৰেজাৰ ষ্টনাৰ্ড, হি চ' হি ইজ ভেৰি ৱেল ন'ন একচুৱেলি। চ' ইয়াত এতিয়া হাৰ্ভাৰ্ড যাব পাই বেছি সুখী আৰু। আৰু মানে আচলতে সৌভাগ্য বুলি ক'ব লাগিব নোবেল বিজয়ীৰ লগত কাম কৰিব পাৰোঁ আৰু এজন অসমীয়াই কাম কৰিছে, গতিকে আপুনি মই প্ৰতিজন অসমীয়াই গৌৰৱ কৰিব পাৰোঁ। পাৰ্থৰ দৰে আৰু আহক অসমীয়া, আৰু আমাৰ যি আমাৰ স্বাভিমান সেয়া উজ্বলাই তোলক, সেয়া আশা কৰিছোঁ। আৰু গুড লাক, গুড লাক, থেংক ইউ, ভাল লাগিলে কথা পাতি পাৰ্থ। থেংক ইউ।